Hello students, welcome to Student Guide. মই মৃগদানা মেম আকৌ তোমালোকৰ ওচৰত আহি পাইছোঁ এটা নিউ ভিডিঅ'ৰ সৈতে। আজি তোমালোকক মই কৰিম ট্ৰান্সলেশ্যন। প্ৰথমটো দিয়া হৈছে man is mortal. Man is mortal. এইটো এতিয়া আমি টেন্স যেতিয়া আমি কৰিছিলোঁ তেতিয়া গম পাইছিলোঁ যে man is mortal টো কি? মানুহ হয় মৰণশীল। এতিয়া তোমালোকে যেতিয়া কি কৰিবা ট্ৰান্সলেশ্যন কৰিবা তেতিয়া এটা এটা ৱৰ্ডৰ তোমালোকে মিনিং উলিয়াই ল'বা কি মানুহ ৰাইট ইজ মানে কি হয় তাৰপাছত মৰ্টেল মানে মৰণশীল মৰণশীল এতিয়া এইখিনি মানুহ হয় মৰণশীল আমি জানো যে আমাৰ কি নহয় অসমীয়াত হয়তো নিদিলেও চলে চ' আমি মানুহ মৰণশীল বুলি দিলে হৈ যাব বাছ আৰু এইটো এটা কি সেন্টেন্স এইটো এটা ইউনিভাৰ্সেল ট্ৰুথ মানে কি মানে চিৰসত্য বাক্য that means এইটো কি টেন্সত আছে present indefinite right মানুহ মৰণশীল বা মানুহ মৰণশীল হয় এনেকৈ লিখিবলৈ পাৰা তাৰ পাছত কি দিছে we should respect our elders আমি আমাৰ জ্যেষ্ঠসকলক কি কৰিব লাগে সন্মান কৰিব লাগে এতিয়া চোৱা এইটো কিহত আছে প্ৰেজেন্টতে আছে we মানে কি আমি our মানে আমাৰ elders মানে জ্যেষ্ঠসকল should মানে always লাগে টোৱে হয় okay should লাগিব তাৰ পাছত ৰেসপেক্ট মানে কি সন্মান সো তোমালোকে কি কৰিবা এনেকে যেতিয়া ওয়াৰ্ড কিটা ভাঙি লবা তেতিয়া তোমালোকৰ সেন্টেন্সটো মেক কৰাত ইজি হ'ব আমি আমাৰ জ্যেষ্ঠসকলক কি কৰিব লাগে সন্মান কৰিব লাগে তাৰ পাছত কি আছে কাশ্মীৰ is known as the heaven on earth কাশ্মীৰ আমি কাশ্মীৰ বুলিয়ে জানো is মানে হয় known মানে জনা যায় as the heaven of earth as মানে বুলি heaven মানে স্বৰ্গ earth মানে পৃথিৱী on মানে ইয়াতে পৃথিৱীৰ বুজোৱা হৈছে পৃথিৱীৰ স্বৰ্গ সো আমি ক'বলৈ পাৰো কাশ্মীৰক পৃথিৱীৰ স্বৰ্গ বুলি জনা যায় ৰাইট আমি এইকেইটা যেতিয়া অসমীয়া টাৰ্ম কেইটা উলিয়াই লওঁ তাতে আমাৰ মেক কৰোঁতে আমাৰ ইজিলি হৈ যাব তাৰ পাছৰটো দিয়া হৈছে we have to learn our lessons regularly মানে নিয়মিতভাৱে we মানে আমি have to মানে লাগিব have to যেতিয়া হয় সেইটো কি বুজোৱা যায় লাগিব সেইটো mandatory লাগিব learn মানে শিকা okay learn মানে শিকা লাগিব নহয় শিকিব লাগিব আমি তেতিয়া দিলেহে মিলিব নহয়নে so our মানে আমাৰ lessons মানে পাঠবোৰ বা পাঠসমূহ right so আমি দেখিব পাৰো আমি নিয়মিতভাৱে আমাৰ পাঠসমূহ শিকিব লাগিব এনেকৈ লিখিব পাৰা বা তোমালোকে এনেকৈ লিখিব পাৰা আমাৰ পাঠসমূহ নিয়মিতভাৱে শিকিব লাগিব আমাৰ পাঠবিলাকটো আমি শিকিব লাগিব ন সো এই দুইটা ধৰণে তোমালোকে লিখিবলৈ পাৰিবা তাৰ পাছত কি দিছে students should not be distracted by politics so students ছাত্ৰ-ছাত্ৰীসকল should not আছে should not তাৰ পাছত be distracted মানে কি বিচলিত by politics মানে ৰাজনীতি okay so কি আমি কৰিবলৈ লাগিব ছাত্ৰ-ছাত্ৰীসকলক ৰাজনীতি বিচলিত কৰা উচিত নহয় okay ছাত্ৰ-ছাত্ৰীসকলক ৰাজনীতি বিচলিত কৰা উচিত নহয় তাৰমানে পলিটিক্সৰ পৰা দূৰত থকাটোৱে বেটাৰ ৰাইট তাৰ পাছত আছে Assam is a land of diversity so অসম হ'ল বৈচিত্ৰ্যৰ দেশ এনেকৈ লিখিবলৈ পাৰা নতুবা লিখিব পাৰা অসম হৈছে বৈচিত্ৰ্যৰ ভূমি সো এই দুইটা সেন্টেন্সে তোমালোকে লিখিব পাৰা ডাইভাৰ্চিটি মানে বৈচিত্ৰ্য তাৰ পাছত the youth are the country's future the youth মানে যুৱক যুৱতী বা যুৱ প্ৰজন্ম right are ইয়াতে যেহেতু প্লুৰেল right হৈছে
কি the country's future country মানে দেশ আৰু apostrophe s কি বুজায় ৰ countryৰ future মানে ভৱিষ্যত যে যুৱক যুৱতীসকল হৈছে বা যুৱক যুৱতী হৈছে দেশৰ ভৱিষ্যত বা যুৱ প্ৰজন্ম হৈছে দেশৰ ভৱিষ্যত তোমালোকে যি হিচাপে দিয়া দিবলৈ পাৰা তাৰ পাছৰটো যিবিলাক নেকি কণ্টিনিউৱাছ বেচিছত আহি আছে আমি সেনেকুৱা কুৱেশ্যনছ কিছুমান মানে তোমালোকৰ কাৰণে বাছি উলিয়াইছোঁ চ' তাৰপাছত দিছে দ্য আৰ্থ ৰিভল্ভছ এৰাউণ্ড দ্য ছান চামটাইমছ এৰাউণ্ড বুলিও থাকে অ'কে চামটাইমছ কি থাকে এৰাউণ্ডো থাকে চ' ছেমে হয় যে পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘূৰে পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘূৰে বা তোমালোকে দিবলৈ পাৰা ঘূৰে নিদি পেলাই ঘূৰাৰ ঠাইত প্ৰদক্ষিণ কৰে অ'কে এইটো এটা ষ্টেণ্ডাৰ্ড লেংগুৱেজ হ'ব প্ৰদক্ষিণ কৰে পৃথিৱী সূৰ্যৰ চাৰিওফালে প্ৰদক্ষিণ কৰে বা পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘূৰে তাৰপাছত where are you going now তুমি এতিয়া কলৈ গৈ আছা বা তুমি যদি আপুনি দিবলৈ বিচাৰা তেতিয়াহ'লে আপুনি এতিয়া কলৈ গৈ আছে অ'কে চ' এনেকৈও দিবলৈ পাৰা তাৰপাছত the earth is round পৃথিৱীখন ঘূৰণীয়া তাৰপাছত it may rain tonight মানে আজি ৰাতি right tonight আজি ৰাতি rain মানে কি বৰষুণ it may মানে probability দিয়া হৈছে possibility কিবা এটা ধাৰণা কৰিছে right possibility হ'ব পাৰে right possibility মানে কি সম্ভাৱনা যে আজি ৰাতি বৰষুণ হ'ব পাৰে নহ'বও পাৰে কিন্তু মেটো সেনেকুৱা বুজায় তাৰপিছত have you ever seen a tiger তুমি কেতিয়াবা এটা বাঘ দেখিছানে তুমি কেতিয়াবা বাঘ দেখিছানে চ' এনেকুৱা have থকা চেণ্টেঞ্চেছ আহিব পাৰে ছাপ'জ have you ever been to লণ্ডন বা গুৱাহাটী তুমি কেতিয়াবা লণ্ডনলৈ গৈছানে বা তুমি কেতিয়াবা জুলৈ গৈছানে এনেকুৱা টাইপৰ চেণ্টেঞ্চেছ আহিবলৈ পাৰে তাৰ পাছত কি আছে ৰমেশ লিভছ ইন গুৱাহাটী ৰমেশ ক'ত থাকে গুৱাহাটীত থাকে ৰমেশ গুৱাহাটীত থাকে তাৰপাছত আই চিট টু হাৰ এতিয়া তোমালোকে এনেকুৱা টাইপৰ চেণ্টেঞ্চেছবিলাক কিন্তু বহুত ইম্পৰ্টেণ্ট হয় যিবিলাক নেকি নেৰেশ্যন ফৰ্মত থাকে অ'কে প্ৰায় কেতিয়াবা আহি যোৱাৰ চান্সেছ থাকে কি দিছে আই চিট টু হাৰ ডু ইউ ন' মি যে মই তাইক কৈছিলোঁ কি বুলি তুমি মোক জানানে তুমি জানানে মানে তুমি মোক চিনি পোৱা নেকি সেইটো সুধিছে আৰু ডু ইউ ন' মি ৰাইট এনেকুৱা নেৰেশ্যন ফৰ্মতো আহিব পাৰে তাৰপাছত দিছে দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট এণ্ড ছেটছ ইন দ্য ৱেষ্ট দ্য ছান মানে সূৰ্য ৰাইজেছ মানে উদয় হয় ইন দ্য ইষ্ট ইন দ্য মানে দ্য ইষ্ট মানে কি পূব দিশত পূব দিশ ৰাইট পূবত আৰু ছেটছ মানে মাৰ যায় বা অস্ত যায় ক'ত ৱেষ্ট মানে পশ্চিমত ৰাইট সূৰ্য পূব দিশত উদয় হয় আৰু পশ্চিম দিশত অস্ত যায় চ' এনেকুৱাকৈ তোমালোকে কি কৰিবা এটা ৱৰ্ডৰ মিনিং উলিয়াই ল'বা দ্য ছান মানে কি সূৰ্য তাৰপাছত ৰাইজেছ মানে কি উদয় হোৱা ইন দ্য ইষ্ট ইন মানে ৰাইট এনেকৈ তোমালোকে যেতিয়া কৰি ল'বা সূৰ্য উদয় হয় ক'ত ইষ্ট মানে পূব তো তুমি সূৰ্য পূবত উদয় হোৱা নহয় সূৰ্য পূবত উদয় হয় এনেকৈ লিখিব পাৰিবা হয় নে নহয় চ' এনেকৈ বা পশ্চিমত মাৰ যায় ইয়াতে অস্তৰ ঠাইত যদি তুমি মাৰ যায় বুলিও দিয়া তেতিয়াও কি হ'ব হৈ যাব পাৰে বা সূৰ্যৰ ঠাইত তুমি যদি বেলি বুলিও দিয়া ইটছ অ'কে কমপ্লিটলি অ'কে তুমি কৰিবলৈ পাৰা ইয়াতে কোনো ধৰণৰ কি নাই বাধা নাই আৰু আমি একদম ইজিলি কি কৰিবলৈ পাৰোঁ ট্ৰান্সলেশ্যনখিনি কৰিবলৈ পাৰোঁ কোনো ধৰণৰ প্ৰব্লেম নোহোৱাকৈ যদি তোমালোকে কি কৰা ট্ৰান্সলেশ্যনত এটা শব্দৰ কি কৰা অসমীয়া ট্ৰান্সলেশ্যন উলিয়াই লোৱা তো ইয়াতে আটাইতকৈ ইম্পৰ্টেণ্ট হৈছে অসমীয়াত তুমি প্ৰথমতে বাক্য বনোৱা একদম ইজি তুমি বাছ শব্দবোৰৰ
অসমীয়া উলিয়াব লাগিব তাৰ পাছত সেইকেইটা ৱৰ্ডকেইটা যোৰা দিয়া ইটো এটা তাৰ পাছত সেইকেইটা কি কৰা তুমি এটা ভাল ফৰ্মত যিটো বাক্যত শুৱলা হয় তেনেকুৱা শুৱলাকে কৰি দিয়া অসমীয়া তেনেকুৱা শুৱলা কৰিলে হৈ যায় কাৰণ প্ৰত্যেকটোতে suppose is আমাৰ কি হয় মানে হয় নহয়নে অসমীয়াত কিন্তু হয়তো কি নহয় আমাৰ বাক্যৰ মাজত নবহে হয়তো সদায় পিছত বহে বা হয়তো উজ্জ্বল নহয় চ' তোমালোকে সেনেকুৱা বস্তুবিলাক মনত ৰাখিবা that's it nothing else তোমালোকৰ কি নহয় ট্ৰান্সলেশ্যন একেবাৰে সহজ ট্ৰান্সলেশ্যনত তোমাৰ একো জানিবলগীয়া একোৱে নাই হ'ল ট্ৰান্সলেশ্যনত তোমালোকৰ জানিবলগীয়া বাছ এইখিনিয়ে আছে যিমানখিনি প্ৰেক্টিছ কৰিবা